নগাঁওত হঠাতে বড় আমোদজনক ঘটনা থাকলে হঠাতে বোলে পোস্টার লাগিছে মোৰ বিৰুদ্ধে। সকলোৱে জানে, গোটেই পৃথিৱীয়ে জানে যে যোৱা ফেব্ৰুৱাৰী মাহৰ পৰা দিল্লীত সংসদ চলিছে, বাজেট অধিৱেশন চলিছিলে। তাৰ মাজতেও কিন্তু গৈ পেলাই মই নগাঁৱত গৈ পেলাই মোৰ সমষ্টিবাসীৰ লগত আছিলোঁ। আনকি 15 মাৰ্চলৈকে মই নগাঁৱতে আছিলোঁ বিভিন্ন ধৰণৰ কাৰ্যসূচী হাতত লৈ। তাৰপিছত আকৌ যেতিয়া দিল্লীত আহি আমাৰ পাৰ্লিয়ামেণ্টৰ সংসদৰ অধিৱেশনত যেতিয়া যোগদান কৰিলোঁ, হঠাতে 24 মাৰ্চৰ দিনাখন সংসদখন স্থগিত ৰখা হয় আৰু লকডাউন ঘোষণা কৰা হয়। বিমান সেৱা বাতিল হ'ল, ৰেল সেৱা বাতিল হ'ল, আনকি ৰাস্তাইদিও যোৱাৰ কোনো উপায় নাথাকিল আৰু আমি সকলো আবদ্ধ হৈ পৰিলোঁ। অৱশ্যে এইটো কথাও ঠিক যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে বাছি বাছি বিজেপি দলৰ সাংসদসকলক এখন বিশেষ ভাড়া কৰা বিমানেৰে সৈতে, চৰকাৰী বিশেষ ভাড়া কৰা বিমানেৰে সৈতে ৰাইজৰ পইচাৰে এই বিজেপি এমপিসকলক অসমলৈ লৈ যায়। থাকি গ'লো আমি বিৰোধী দলৰ এমপিসকল অসমতে, দিল্লীতে আবদ্ধ হৈ, আৰু আমি যাবলৈ চেষ্টা কৰি আছোঁ। কিন্তু তেতিয়াও মই আমাৰ নগাঁও সমষ্টিৰ অতি দুখীয়া যিসকলে চৰকাৰী সাহায্য পোৱা নাছিলে, গোটেই 3খন জিলাত 20,000 দুৰ্দশাগ্ৰস্ত পৰিয়ালক মই যোৱা এমাহ ডেৰ মাহ ধৰি পেলাই তেওঁলোকক বিভিন্ন প্ৰকাৰে মই সাহাৰ্য কৰি আছোঁ, এইটো সকলোৱে জানে। আৰু অকল সেয়াই নহয়, মোৰ নগাঁও সমষ্টিৰ পৰা প্ৰায় 25-30 হাজাৰ শ্ৰমিক ভাৰতবৰ্ষৰ প্ৰত্যেকটো জেগাতে, প্ৰত্যেকখন ৰাজ্যতে আবদ্ধ হৈ পৰিলে। তেওঁলোকৰ সঞ্চিত ধন নাইকিয়া হৈ গ'ল, তেওঁলোকৰ অৱস্থা পানীত হাঁহ নচৰা অৱস্থা হ'ল, তেওঁলোকে অৰ্ধাহাৰে অনাহাৰে আছিলে। গতিকে মই দিল্লীৰ পৰাই মোৰ নগাঁও সমষ্টিৰ বিশেষকৈ শ্ৰমিকসকলৰ লগত সমন্বয় সাধন কৰি তেওঁলোকক বিশেষ ধৰণে বিশেষভাৱে সাহাৰ্য দিয়াৰ ব্যৱস্থা কৰিছিলোঁ আৰু তেওঁলোকক অসমলৈ লৈ যোৱাৰ কাৰণেও বিভিন্ন ধৰণে সহায় কৰিছোঁ। সেই কাম মই চলাই গৈ আছোঁ। 19 মে'ৰ দিনাখন মোৰ মিজোৰামৰ মোৰ সতীৰ্থ সাংসদৰ লগত মই ৰাস্তাৰে যেতিয়া অসমলৈ গৈ আছিলোঁ, তেতিয়া 19 তাৰিখে সকলোৱে জানে যে UP বৰ্ডাৰত এটা ভীষণ সমস্যাৰ সৃষ্টি হ'ল। ক্ষুব্ধ শ্ৰমিকসকলে, হাজাৰ হাজাৰ ক্ষুব্ধ শ্ৰমিকসকলে গাড়ী মটৰ ভাঙিবলৈ আৰম্ভ কৰিলে। গতিকে পুলিচে আমাক আকৌ দিল্লীলৈ উভতাই পঠিয়ালে আৰু এতিয়া আমাৰ মোৰ সতীৰ্থসকলে এজন দুজন গৈ অসম গৈ পাইছেগৈ। ময়ো পৰহিলৈ গৈ পেলাই অসম গৈ পামগৈ আৰু যথাৰীতি কোৱাৰেণ্টাইন কৰি পেলাই যিবিলাক ৰীতি নীতি আছে, যিবিলাক বাধ্যবাধকতা আছে, সেইবিলাক পালন কৰি পেলাই মই নিশ্চয় নগাঁওবাসীৰ ওচৰত অচিৰে গৈ পেলাই মই থিয় দিম। কিন্তু মোৰ এইটোৱে তৃপ্তি যে বিজেপি দলে, আমাৰ কোনো MP গৈ পোৱাগৈ নাছিলে, এজন দুজনকৈ এতিয়াহে গৈ পাবলৈ আৰম্ভ কৰিছে, কিন্তু তেওঁলোকে বাছি বাছি মোকেই তেওঁলোকৰ আক্ৰমণৰ লক্ষ্য কৰি লৈছে। তাত নিশ্চয় কিবা